হয় আমি পোৱাৰে পোৱাৰে দেখুৱাই আছো মৰিগাঁৱৰ যি য'ত সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাধিক বাৰ্ষিক অধিৱেশন যি অনুষ্ঠিত হৈছে মই দেখুৱাইছো অতি সুন্দৰ তোৰণে আমি মূল যি মণ্ডপৰ আমি পৰা সন্মুখৰ পৰা দেখুৱাই আছো আৰু ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল প্ৰতিনিধিবৰ্গ তেওঁলোক আহি উপস্থিত হৈছেহি বিভিন্ন বৰ্তমানেও নগাঁও জিলাত আহি পেলাই বহুসংখ্যক যি উজনি অসমৰ পৰা অহা সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধিবৰ্গ আহি উপস্থিত হৈছেহি আৰু আমি ভিতৰৰ পৰিৱেশ দেখুৱাম অহা কাইলৈ কেইবাটাও কাৰ্যসূচী আছে আজি নিশাৰ পৰা নিশা ন বজাৰ প্ৰতিনিধি সভা আছে আৰু আজি কেইবাটাও কাৰ্যসূচী বৰ্তমান চলি আছে সদৌ অসম ছাত্ৰ সন্থাৰ আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম সদৌ অসম ছাত্ৰ সন্থাৰ যিসকল বিষয়বী আছে আমি দেখুৱাইছোঁ বৰ্তমান এয়া মৰিগাঁৱৰ যি মূল অধিৱেশনস্থলীৰ পৰা দেখুৱাই আছোঁ ইয়াত আজি পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে যে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আৰু যি দেখিবলৈ পোৱা গৈছে যে সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশন উপলক্ষে দেখিবলৈ পোৱা গৈছে যে পুৱাৰে পৰা মৰিগাঁৱত যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছে আৰু যি অভ্যৰ্থনা কমিটিৰ যিসকল লোক আছে তেওঁলোকেও আৰণি কমিটিৰ যিসকল লোক আছে তেওঁলোকেও যথেষ্ট ব্যস্ততাৰ মাজেৰে তেওঁলোকে দেখিবলৈ পোৱা গৈছে যে সকলো প্ৰতিনিধিৰ বাবে সুন্দৰ ব্যৱস্থা কৰিছে কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ ভাৰতৰ সভাপতি উৎপল শৰ্মা আছে আমি তেওঁৰ লগত তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আমি দেখুৱাইছোঁ সকলো যি সুন্দৰ ব্যৱস্থা কৰা হৈছে সংবাদ মাধ্যমৰ বাবে হওক বা আৰক্ষী নিয়ন্ত্ৰণ কক্ষ সকলো ব্যৱস্থা কৰা হৈছে প্ৰতিনিধিবৰ্গক থাকিবৰ বাবে সুন্দৰ ব্যৱস্থা কৰা হৈছে আৰু সম্পূৰ্ণ শৃংখলাবদ্ধভাৱে বৰ্তমান সদৌ অসম ছাত্ৰ সন্থাই এইভাগ অধিৱেশন অনুষ্ঠিত কৰিছে আৰু অসম আন্দোলনৰ লগত মৰিগাঁৱৰ এক ইতিহাস আছে মৰিগাঁও ৰাইজ যথেষ্ট ত্যাগ কৰিছে অসম আন্দোলনত আৰু সেয়ে এবাৰ মৰিগাঁৱত অধিৱেশন অনুষ্ঠিত হোৱাক লৈ সকলো আনন্দিত হৈ পৰিছে উৎপল শৰ্মা ডাঙৰীয়া আপোনাক প্ৰথমে শুভেচ্ছা জনাইছোঁ আৰু মৰিগাঁৱত আপুনি মৰিগাঁৱৰ স্থানীয় এগৰাকী যুৱক আৰু মৰিগাঁৱত এবাৰ সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশন অনুষ্ঠিত হৈছে আৰু এই যি অসমৰ যি জাতীয় সংগঠন ভাগৰ আপুনি ভাৰতৰ সভাপতি দায়িত্বটো আছে আৰু আদৰণি সমিতিৰ সম্পাদকৰ দায়িত্ব আছে কি ক'ব আমি আপোনালোকৰ মাধ্যমেৰে প্ৰথমতে অসমবাসী ৰাইজৰ আশীৰ্বাদ কামনা কৰিছোঁ অভিভাৱকত্ব বিচাৰিছোঁ মৰিগাঁও জাতীয়তাবাদৰ এটা অক্ষত দুৰ্গ কেৱল স্বাধীন অসম আন্দোলন বুলিয়েই নহয় স্বাধীনতা আন্দোলনৰ সময়তো মৰিগাঁৱত তিনিগৰাকীকৈ শ্বহীদ হৈছিলে ঐতিহাসিক ভাষা আন্দোলনৰ সময়ত 1968 চনত মৰিগাঁৱত শ্বহীদ হৈছিলে ঐতিহাসিক মাধ্যম আন্দোলনৰ সময়ত তেতিয়াৰ অবিভক্ত নগাঁও জিলাত মৰিগাঁৱৰ এটা বিশেষ ভূমিকা আছিলে তাৰপিছতো যদি আমি চাওঁ যে ঐতিহাসিক খাদ্য আন্দোলনত গোটেই অসমত দুগৰাকীয়ে শ্বহীদ গজেন ইংতি আৰু পুতুল শইকীয়া দুয়োগৰাকী মৰিগাঁৱৰ আৰু ঐতিহাসিক অসম আন্দোলনৰ মুঠ 860 গৰাকী শ্বহীদৰ ভিতৰত 103 গৰাকী মৰিগাঁও জিলাৰ আছিলে তাৰে দুগৰাকীৰ পৰিয়ালৰ অৱস্থিতি এতিয়া গম পোৱা নাযায় 101 গৰাকীৰ পৰিয়াল এতিয়াও আছে গতিকে জাতীয়তাবাদৰ ক্ষেত্ৰত মৰিগাঁৱে সদায় অগ্ৰণী ভূমিকা লৈ আহিছে আৰু জাতীয়তাবাদী এটা সংগঠনৰ অধিৱেশন মৰিগাঁৱত অনুষ্ঠিত হৈছে ৰাইজ উবুৰি খাই পৰিছে সকলোৱে সহায় আগবঢ়াইছে আৰু আমি আশা কৰিছোঁ যে ৰাইজৰ যি সঁহাৰি আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ আমি বিশ্বাস পোষণ কৰিব পাৰিছোঁ যে অধিৱেশনখনি সুন্দৰভাৱে সমাপ্ত হ'ব লাগে আমি সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ অভিভাৱকত্ব বিচাৰিছোঁ আৰু আপোনালোকৰ ইয়াত আজি কেইবাটাও সিদ্ধান্ত লোৱা হ'ব যিসমূহ এইখন অধিৱেশনত সপ্তদশ পাক্ষিক যিখন অধিৱেশন আছিলে তাত যিসমূহ সিদ্ধান্ত কাৰ্যকৰী হোৱা নাছিলে সেইসমূহ কাৰ্যকৰী হোৱাৰো আশা কৰিছে সকলোৱে সেইবোৰ কাৰ্যকৰী হ'ব সপ্তদশ দুলীয়াজান অধিৱেশনে যিসমূহ সংশোধনী গ্ৰহণ কৰিছিলে সেই সংশোধনীসমূহ পৰৱৰ্তী অধিৱেশনৰ পৰা কাৰ্যকৰী হ'ব বুলি ঘোষণা কৰা হৈছিলে পৰৱৰ্তী অধিৱেশন আজিৰ পৰা আৰম্ভ হৈছে গতিকে সেই সংশোধনীসমূহ কাৰ্যকৰী হ'ব আৰু কাইলৈ যি সাংস্কৃতিক কাৰ্যসূচী আছে বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা হ'ব প্ৰায় 50,000 লোকৰ অংশগ্ৰহণ কৰিব গতিকে তাক লৈ প্ৰস্তুতি তুংগত মই এতিয়া সাংস্কৃতিক শোভাযাত্ৰা সমিতিৰ কাৰ্যালয়তে বহি আছিলোঁ কাইলৈৰ কাৰণে ব্যাপক প্ৰস্তুতি চলোৱা হৈছে প্ৰায় 150 শতাধিক বিভিন্ন দলে অংশগ্ৰহণ কৰিব সাংস্কৃতিক দল তাৰ বাহিৰে মৰিগাঁৱৰ প্ৰতিখন স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ লোক সংস্কৃতি তাত প্ৰতিফলিত হ'ব অসমৰ চহা জীৱনৰ এটা ৰূপৰেখা তাত প্ৰতিফলিত হ'ব উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন সাংস্কৃতিক ঐতিহ্যৰ তাত প্ৰতিফলন ঘটিব গতিকে আমি আশা কৰিছোঁ যে এই বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰাই মৰিগাঁৱৰ ইতিহাসত এক নজিৰ সৃষ্টি কৰিব নিশ্চয় ধন্যবাদ জনাইছোঁ এইখিনি সময় দিয়াৰ বাবে আৰু মই দেখুৱাইছোঁ বৰ্তমান মূল যি মণ্ডপ ভাগ আমি দেখুৱাইছোঁ যি বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানৰ এটা আয়োজন কৰা হ'ব আৰু মৰিগাঁও অধিৱেশনক লৈ পেলাই বৰ্তমান দেখিবলৈ পোৱা গৈছে যে সদৌ অসম ছাত্ৰ সন্থাৰ যিসকল কৰ্মীবৃন্দ আছে তেওঁলোকৰ মাজত যথেষ্ট উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু আজি প্ৰথম দিনতে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন জিলাৰ পৰা অহা প্ৰতিনিধিবৰ্গ আহি পেলাই ইয়াতে উপস্থিত হৈছে এতিয়াও বহুসংখ্যক প্ৰতিনিধি আহিবলৈ বাকী আছে আৰু অহা কাইলৈৰ পৰা বৰ্ণাঢ্য ৰূপত এই ভাগ অধিৱেশন অনুষ্ঠিত হ'ব আৰু মৰিগাঁৱৰ ৰাইজে যথেষ্ট সহযোগিতা আগবঢ়াইছে আৰু অহাকাইলৈ পোৱাৰ যি সাংস্কৃতিক যি কাৰ্যসূচী যি সাংস্কৃতিক শোভাযাত্ৰা তাক লৈ বৰ্তমান সকলো উত্তাৱল হৈ আছে।